মোৰ নাম গৌতম গুপ্ত মইতো আগতে আপুনি জানে আগতে মই কংগ্ৰেছত আছিলোঁ আমাৰ চিফ মিনিষ্টাৰ যেতিয়া কংগ্ৰেছত আছিলে তাৰপিছতে তেওঁ যেদিন মানে আমাৰ বিজেপিত জইন কৰিলে নেক্সট দিনত মই তেওঁক ছাপৰ্ট কৰি ময়ো বিজেপিত জইন কৰিছিলোঁ সেই সময়ত গৌতম ৰায় কিন্তু কংগ্ৰেছত আছিলে তেওঁক আমি সুধি গৈছোঁ যে আমি তেওঁ বিজেপিত যামগৈ তেওঁ যাওক তাৰপিছত মই আমি আমাৰ চি এমক হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তেওঁক সমৰ্থন কৰি আমি বিজেপিত জইন কৰিছোঁ এতিয়া আমি হাইলাকান্দি বিজেপিৰ মাইনৰিটিৰ প্ৰভাৰী আৰু এদিন মানে আমি আমাৰ হাইলাকান্দি এটা ডিমাণ্ড হ'ল আমাৰ ভৈৰৱীৰ পৰা ট্ৰেইনটো যাব লাগে গুৱাহাটী আৰু দুই নম্বৰ হ'ল হাইলাকান্দি আমাৰ চেণ্ট্ৰেল স্কুল নাই এই দুইটা ডিমাণ্ড আছিলে আমাৰ হাইলাকান্দি গ্ৰাহক চুৰকাৰ সমিতিৰ পৰা তেওঁলোকে এটা মেমৰিয়াম দিছিলে এতিয়া আমি চি এমক হাতত দিছোঁ আৰু তেওঁ আশ্বাস দিছিলে এইটো হ'ব আৰু চাওক মানে একচুৱেলি কি যোৱাবাৰতো আমাৰ এম পি আছিলে কৃপানাথ মালা আৰু এইবছৰ এই চিটটো জেনাইল হৈছিলে আমাৰ বিজেপি দলে আমাৰ এই এম পি আকৌ টিকেটটো দিছে আৰু আমাৰ চিফ মিনিষ্টাৰে কৈছে যে আমাৰ যেনে তেনে হ'ব এইটো জিকিব লাগে এগানে আমিও মাইনরিটি পরা কাম করি আছো আৰু মর তো আশা মানে এই এমপি জিকিব